আকো আমি এফালে যাবলৈ ওলাইছোঁ ফুৰিবলৈ, আৰু এয়া গাড়ীত উঠিবলৈ হ'লে বলক তেতিয়াহ'লে আজি ভিডিঅ'টো এতিয়া পৰাই মানে গাড়ীত উঠা পাই ষ্টাৰ্ট কৰোঁ। হেই গাইজ, অথনি আহিলোঁ পেহীহঁতৰ ঘৰলৈ আৰু চাহ তাহ খালোঁ, ভাত পানী খালোঁ, আৰু এতিয়া অলপ কথা চথা পাতিছোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো অকণমান দেখাই দিওঁ পেহীহঁতৰ ঘৰটো। বলক ইয়াত বহুত ধুনীয়া ধুনীয়া পেহীয়ে ফুল লগাই থৈছে, এয়া চাওকচোন ধুনীয়া লাগিছে ন, বহুত। বাহিৰতো বহুত ফুল আছে, বহুত বহুত বহুত। পেহী ছোৱালীজনী ৰুমত আছোঁ আৰু ইমান ধুনীয়াকৈ পেহী ছোৱালীজনীয়ে এইবোৰ ডেকৰেশ্যন কৰি ৰাখিছে, চব ইমান ধুনীয়া লাগিছে। আৰু এয়া মোৰ ভণ্টি, এয়া পেহী ল'ৰা হয়, আৰু কেমেৰা পৰা লুকাইছে দেই এয়া পেহী ছোৱালী। হাই কোৱা, লাজ কৰিছে, কেমেৰাৰ পৰা পলাইছে। তাই বহুত ধুনীয়া ধুনীয়াকৈ ৱালত পেইণ্টিং কৰি থৈছে, মই আপোনালোকক দেখাই দিছোঁ, ৰ'ব এয়া চাওক, ইমান ধুনীয়াকৈ ৱালত পেইণ্টিং কৰি থৈছে। এইবোৰ চব তাই নিজে কৰা হয়, আৰু ফ্ৰণ্ট কেমেৰা দি কৰিছোঁ কাৰণে আপোনালোকে উল্টা উল্টাকৈ দেখাইছে, ৰ'ব মই বেক কেমেৰা কৰি দিছোঁ। এয়া চাওক, ইমান ধুনীয়াকৈ ৱাল পেইণ্টিং কৰি ৰাখিছে, আৰু এখন তাই পঢ়াৰ টেবুল হয়, আৰু এইফালে তাই ইমানেই ধুনীয়া এখন পেইণ্টিং চাওকচোন, এখন চাওক ইমান ধুনীয়া লাগিছে, মজা মজা কৰে মানে। এই গাইজ, আমি সব শুই আছোঁ ঠাণ্ডাত ব্লেংকেট লৈ, এয়া আৰু আমি এতিয়া ঠাণ্ডা চব শুই আছোঁ, আৰু এওঁ লাজকীয়া ফোনটো ঢাকি থৈ দিছে। এইকেইটা বেছি দেৰি নাই আৰু যাম, আৰু কি কি কৰিম আৰু দেখাই থাকিম, চাই থাকিব আজি ভিডিঅ'টো। হেই গাইজ, কালি ৰাতি বহুত ৰাতি হৈ গ'ল আৰু কালি সেইটো কাৰণে কণ্টিনিউ কৰিবলৈ নহ'লে, আৰু আহি মেলি বহুত ভাগৰ লাগিলে, প্ৰায় 10:30 হ'ল আহি ঘৰ পাওঁতে, আৰু সেইটো কাৰণে কৰা নহ'লে। আৰু আজি নেক্সট ডে' হয় ৰাতিপুৱা, একাপ চাহ লৈ পেলাই ভাবিছোঁ আপোনালোকৰ লগত আজি দিনটো আৰম্ভ কৰোঁ। আজি দিনটো কি কৰোঁ কি নকৰোঁ দেখাই থাকিম বাৰু অলপ অলপ। বলক তেতিয়াহ'লে আজি ভিডিঅ'টো এতিয়া পৰাই ষ্টাৰ্ট কৰোঁ। ৰাতিপুৱা চাহকাপ নাখালে কিবা গাটো ভালে নালাগে, দিনটো ষ্টাৰ্ট নোহোৱা নিচিনাই লাগে, আৰু চাহকাপ খাইহে বৰ ফ্ৰেছ লাগে ৰাতিপুৱা। সেইটো কাৰণে কোনে কোনে বাৰু ৰাতিপুৱা চাহকাপ খাই ভাল পায় ক'বচোন। আজি হয় 31 ডিচেম্বৰ, মানে বছৰটো একেবাৰে শেষৰ দিনটো। কোনে কোনে বাৰু পিকনিক খাইছে, ক'ত ক'ত খাইছে কমেণ্টত জনাবচোন, আৰু পিকনিকৰ ভাল প্লেচ কি কি আছে বাৰু জনাবচোন, ভাল ওচৰে পাঁজৰে মানে যাম বুলি খাম বুলি ভাবিছোঁ। আৰু এটা আমাৰ ফেমিলিৰ পিকনিক এটা ওলাইছে বাৰু, গোটেই আমাৰ গোটেই ফেমিলিটো যাম বুলি ভাবি থৈছোঁ, সেয়া বগীবিল যাম বুলি ভাবি থৈছোঁ। আগতেও গৈছোঁ কিন্তু হ'লেও আকৌ গোটেইখিনি গোটেই ফেমিলিটোৰ লগত যোৱা এটা সেইটো এটা বেলেগ এটা ভাল লাগে, সেইটো কাৰণে যাম বুলি ভাবি থৈছোঁ। আৰু আপোনালোকে আৰু ক'বচোন কমেণ্টত জনাব, আৰু পিকনিক প্লেচ ক'ত ক'ত ভাল ভাল আছে। আৰু আজি যিটো শেষৰ দিন 2020ৰ, মানে কেনেকৈ বছৰটো গ'ল কোনেও গমেই নাপালে, অকল লকডাউন অকল কৰোণা সেইবুলিয়ে পাৰ হৈ গ'ল আৰু বছৰটো। আৰু হোপ কৰিছোঁ যে 2021টো যাতে ভাল হওক, সেইবোৰ যে সব আঁতৰি যাওক আৰু সব যে ভালে ভালে আগৰ নিচিনা আকৌ হৈ যাওক। সেয়াই আজি একদম লাষ্ট হয়, আৰু পাৰ্টি
আজি বুলি আজি 31ৰ পাৰ্টি বাৰু কোনে কোনে কৰিছে, ঘৰতে কোনে কোনে খাইছে, ক'ত ক'ত গৈছে কমেণ্টত জনাব। আৰু আমি ভাবিছোঁ ঘৰতে খাম আজি, আজি ক'তো তেনেকৈ নেযাওঁ। চাই থাকক তেতিয়াহ'লে আজি কি কৰোঁ কি নকৰোঁ, চাই থাকিব। হেই গাইজ, আজি মানে পুৰা বিজি হৈ আছোঁ। এফালে মই বনাই আছোঁ পোলাও, আৰু এয়া ভণ্টিয়ে বনাই আছে এইবোৰ ছালাড। এইবোৰ পুৰা বিজি হৈ আছোঁ। আৰু এফালে চিকেন বনাম এতিয়া, আৰু ভাবিছোঁ সৰু সুৰাকৈ অকণমানকৈ দিনতে অকণমান পাৰ্টি কৰিম। আৰু পেহী ল'ৰা এটাও আহিছে, আৰু সিও কৰিম বুলি কৈছে, একেলগে আজি লাষ্ট বুলি খাওঁ। সেইটো কাৰণে পুৰা বিজি হৈ আছোঁ, বনাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। যিমান লৰাবো সিমান টেষ্টি হয়। আৰু এয়া এফালে ভণ্টিয়ে পোলাও লৰাই আছে, মানে মোৰ লৰাই লৰাই হাত বিষাই গ'ল, সেইটো কাৰণে অকণমান ভণ্টিক কৈছোঁ লৰাই দিবলৈ। এয়া লৰাই দিছে। ধুনীয়া ধুনীয়া গোন্ধ। মই এতিয়া চিকেনখিনি বনাম, পোলাওখিনি হৈয়ে গ'ল, আৰু এতিয়া মই চিকেনখিনি বনাই লওঁ পটাপট, তাৰপিছতে খাই ল'ম। আছে চিকেন, এয়া ফ্ৰাই কৰি আছোঁ। আৰু আজি বহুতে বেছি লৰালৰি হৈছে, সেইটো কাৰণে মই ৰেচিপিটো দিয়া নাই, কিন্তু নেক্সট যদি আপোনালোকক দৰকাৰ হয় আৰু নেক্সট বনাওঁতে আপোনালোকক তেতিয়া ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া বহুত দেৰি হৈছে, সেইটো কাৰণে পটাপট বনাই লৈছোঁ। হেই গাইজ, অথনি ভাত চাত খাই মেলি অকণমান ৰেষ্ট ল'লোঁ, আৰু এতিয়া ৰাতি আকৌ অকণমান পাৰ্টি কৰিম বুলি ভাবিছোঁ। আৰু আহিলোঁ ওচৰৰ এখন মানুহৰ ঘৰলৈ, আৰু ইয়াতে পাৰ্টি কৰিম ৰাতি। আৰু এতিয়া বনোৱা আহিজাত লাগিম, আৰু আহি জাষ্ট পাইছোঁহে, চাহ বনাইছে, চাহ একাপ একাপ খাই লওঁ। আৰু বাহিৰত নহয়, ইমান ঠাণ্ডা ভিতৰতে হ'ব বাৰু, কিন্তু বাহিৰত জুই চুই জ্বলোৱা মেলা সেইবোৰ হ'ব বাৰু। চাই থাককচোন আৰু কি কি দেখাওঁ, কেনেকৈনো খাওঁ, কি কি বনাওঁ, দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো। চাহৰ লগত খাবলৈ লৈছোঁ এয়া এয়া কাপ কেক, এফালে মুড়ি লাডু, আৰু এফালে চাহ ৰেডি, খাই লওঁ পটাপট। এয়া আৰু ভাত খাবলৈ লৈছোঁ, আৰু ভাত খাই লওঁ। আৰু আজি ভাবিছোঁ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, আকৌ ভিডিঅ' এটা লৈ পেলাই অতি সোনকালে আহি আছোঁ। টিল দেন, বাই বাই। আৰু চবকে কৈছোঁ মোৰ ফালৰ পৰা হেপ্পী নিউ ইয়েৰ।